Welcome back to my channel. কি খবৰ আপোনালোকৰ আৰু মই আছো এতিয়া ঘৰৰ তলত পিছফালে কুকি আহিছিলে তলত নামি সেইকাৰণে মও আহিবলগীয়া হ'ল এই কেজনী আমাৰ হাঁহ মোক দেখিলে পলাব এতিয়া সিহঁতে মই যিমানে ওচৰ যাম সিহঁতে পলাই থাকিব দেখিছে তলত আহি ইমান বদমাছি কৰি থাকে ঘৰত খায়ে থাকে তথাপিও তলত আহিলে তাইক এটো লাগিব হেতু লাগিব বাইদেউহঁতক বহুত ডিস্টার্ব দি থাকে ইমান কাহি আছে তথাপিও চকলেট খাব লাগে কেক খাব লাগে এইটো বাইদেউহঁতৰ কুকুৰ আজি বতৰটো ইমান ভাল নহয় ৰ'দটো অকমান ওলাইছে বাইদেউহঁতে ইয়াতে আচাৰ মেলি দিছে কি আচাৰ আছে ইয়াতে জলপাই বগৰীও আছে দেখোন বগৰীও আছে ও আৰু আছে বাপৰে এইখিনি আমলখি এইখিনি জলফাই বাহ ইমান ধুনীয়া আচাৰ বনাইছে এইখিনি জলফাই আৰু ঠাণ্ডা দিনত এইখিনি নেমু বহুত বস্তু পোৱা যায় এতিয়া আৰু আচাৰো বহুত বনাব পাৰি ন সিজনৰ মতে তুমি নাখাবা এইবোৰ খাব নোৱাৰা তুমি জ্বলা আছে উৰিব তাই খোৱা লোৱা হৈ গ'ল যে এতিয়া তলত তাই মতলবটো খালি খোৱা মতলব সেইকাৰণে এতিয়া তাই ঘৰত যাব ওলাইছে ঘৰলৈ আহিলোঁ এতিয়া মোৰ স্কিনখন ইমান বেয়া হৈ গৈছে কি হৈছে নাজানো আফটাৰ প্ৰেগনেঞ্চি স্কিনখন বহুত বেয়া হৈ গৈছে মানে অকল পিম্পলছ ডাৰ্ক চাৰ্কলছ ডাৰ্ক স্পটছ এইবোৰেই হৈ থাকে মানে কি কৰিলে স্কিনখন ভাল হ'ব মানে একো বুজিয়ে নাই পোৱা কিবা যি বস্তু লগাও ভালেই নহয় মানে উল্টা বেয়াহে হয় আৰু বেছিহে হয় আৰু 12টা বাজি গ'ল এতিয়া ভাত বনাবই হ'ব এতিয়া ভাত বনাব যাওঁ আৰু ইমান কাহি থকা অৱস্থাটো চাওক পিছফাল আকৌ কেক খাই আছে এতিয়া আমাৰ বাইদেউ আজি এটা ঝটপট ৰেচিপি এটা ট্ৰাই কৰিম আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম চাই থাকিব মই এতিয়া বনাম চিকেন পোলাও আৰু প্ৰেছাৰ কুকাৰতে বনাম প্ৰেছাৰ কুকাৰটো গৰম কৰি লৈছোঁ ইয়াত দিম এতিয়া তেল তাৰপিছত দিছোঁ ইয়াতে জিৰা গোটা জিৰা আৰু মছলাখিনি দিছোঁ
দিলোঁ চিকেনখিনি দিবি মাংসখিনি ভজা হৈ গ'ল এতিয়া ইয়াত চাউলখিনি দি দিলোঁ মাংসখিনি নৰ্মেল আমি যেনেকৈ চিকেন বনাওঁ তেনেকৈ বনাইছোঁ এইখিনি ভালদৰে মিক্স কৰি ইয়াত পানী দি দিম গৰম মছলা দি দিছোঁ ইয়াত এইখিনি হৈ গ'ল এতিয়া ইয়াত এইখিনি প্ৰেছাৰ মাৰি দিম 2টা চিটি মাৰিলে হৈ যাব আৰু এইপিনে বনাইছোঁ অকণমান মটন আছিলে ভাবিলোঁ বনাই দিওঁ আৰু দাইল হৈ গ'ল আৰু এইজনী পটমাছ ছোৱালীজনী কি মোৰ লগত বহি আছে ইয়াত হৈ গ'ল সেইখিনি কি পেলালা তুমি আৰু ইয়াত এতিয়া অকণমান ধনিয়া পাত দি দিছোঁ আৰু কেঁচা জলকীয়া মই আগতে নাই দিয়া কুকিয়ে খাই কাৰণে মই জলকীয়া চিকেনত নাই দিয়া আৰু ইয়াতে অকণমান ঘিউ দি দিওঁ ৰেডি হৈ গ'ল কি হ'ল এইখিনি ৰেডি হৈ গ'ল এতিয়া এইখিনি কুকিৰ কাৰণে উলিয়াইছোঁ ইয়াত চাটনি বনালোঁ আৰু ইয়াত মাৰ স্পেচিয়েল এইটো হ'ল নিমপাত আৰু এইটো হ'ল লাই শাক বইল আৰু এতিয়া কুকিক খুৱাওঁগৈ মোৰ ৰেচিপিটো যদি ভাল লাগে তেনেহ'লে আপোনালোকে ট্ৰাই কৰি চাব খাই চাব কেনেকুৱা লাগে আমাৰ গোটেইখিনি মানুহে খাই বহুত ভাল পায় আমি এতিয়া ৰকিক ভাত দিব গৈ আছোঁ ব'লা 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 ইয়াত আছে ৰকি সেইটো ঐ ৰকি বল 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 খা না খাবি বল আহা আহা কুকি আহা চাও খা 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 আহি গ'লোঁ আমি খাই বৈ বিচনাত
তাইক মই খুৱাব লৈ আহিছোঁ আৰু তাই চাওকচোন কি কৰি আছে এইবোৰ কাণত কাণফুলি পিন্ধি আছে ভাঙি যাব কুকি থৈ দিয়া ভাঙি যাব এইয়া বদমাচি নকৰে তেনেহ'লে আজিৰ ভিডিঅ'টো মই ইয়াতেই শেষ কৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰে মোৰ ভিডিঅ'টো যদি ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব আৰু মোৰ নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে আজি নতুনকৈ মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই বাই টাটা